দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ যি ভাৰতৰ ভাৰত চৰকাৰৰ কেন্দ্ৰীয় বাজেট সেই বাজেটক লৈ মুঠেও সন্তুষ্ট নহয় আমি ৰাইজৰ দল আমি দেখিছিলোঁ যে নিৰ্বাচনৰ সময়ত আটাইতকৈ ডাঙৰ সমস্যাটোৰূপে দেখা গৈছিলে নিবনুৱা সমস্যা আৰু এতিয়া দেখা গৈছে যে গোটেই ভাৰতবৰ্ষত আজিৰ দিনটোত যদি ওঠৰজন কোনোবা এখন হোটেলত ব্যক্তিগত পৰ্যায়ৰ কৰ্মচাৰী কেতিয়াবা চাকৰি ওলায় খে ওঠৰজন চাকৰিৰ কাৰণে এক লাখ পৰ্যন্ত ষ্টুডেণ্টে এতিয়া ইণ্টাৰভিউ দিবলৈ আহে অৰ্থাৎ ভাৰতবৰ্ষৰ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ সমস্যাটোৱেই হ'ল নিবনুৱা সমস্যা কিন্তু এইবাৰৰ বাজেটখনত নিবনুৱা সমস্যা সমাধানৰ কাৰণে কি ক'লে জানেনে নিবনুৱা সমস্যা সমাধানৰ কথা কৈ ক'লে যে দেশত অহা পাঁচ বছৰত ভাৰতবৰ্ষৰ এশটা কোম্পেনীৰ ভিতৰত এক কোটি যুৱক যুৱতীক ইণ্টাৰ্ণশ্বিপ কৰিবৰ কাৰণে এক কোটি যুৱক যুৱতীক ইণ্টাৰ্ণশ্বিপ কৰিবৰ কাৰণে অৰ্থাৎ ব্যৱসায়ত তাৰমানে কি কৰি আপোনাৰ এই ছেলছমেনেই হওক বা অন্য কিবাই হওক এক্সিকিউটিভ হওক সেইবিলাকত ইণ্টাৰ্ণশ্বিপ কৰিবৰ কাৰণে তেওঁলোকক মাহে পাঁচ হাজাৰ টকাকৈ দি ভাট্টা দি তেওঁলোকক এবছৰকাৰী ইণ্টাৰ্ণশ্বিপ কৰাৰ ব্যৱস্থা কৰি দিব তো যিসময়ত আমি দেখিছিলোঁ যে ভাৰতীয় আৰ্মিত যথেষ্ট পৰিমাণৰ পদ খালী হৈ আছে ভাৰতীয় ৰেলৱেত যথেষ্ট পৰিমাণৰ পদ খালী হৈ আছে যিসময়ত সৰ্বভাৰতীয় প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে সম্পূৰ্ণৰূপে পদ খালী হৈ আছে সেইবিলাকত স্থায়ী নিযুক্তি কৰাৰ পৰিৱৰ্তে এতিয়া চৰকাৰে আনকি কোম্পেনীত চাকৰি দিয়াৰ পৰিৱৰ্তে চৰকাৰে কেৱল ইণ্টাৰ্ণশ্বিপ কটোৱা যি ব্যৱস্থা গ্ৰহণ কৰিছে এইটোৱে প্ৰমাণ কৰিছে যে নৰেন্দ্ৰ মোদী চৰকাৰে কোনোপধ্যে নিবনুৱাসকলৰ সমস্যা সমাধান কৰাৰ পক্ষত নাই তেওঁলোকে কেৱল গায়েৰা মনোবৃত্তিৰে কোম্পেনীৰ ওপৰত দেশখন সম্পূৰ্ণৰূপে এৰি দিব খুজিছে তো গতিকে মই ভাবোঁ যে এই বাজেটখনৰ বেলেগ কথা কোনো বিশ্লেষণ কৰাৰ প্ৰয়োজন নাই এই বাজেটখনৰ কেৱল আৰু কেৱল এই বিষয়টো চাই দিলে নৰেন্দ্ৰ মোদী চৰকাৰ যে কোম্পেনী নিৰ্ভৰ চৰকাৰ নৰেন্দ্ৰ মোদী চৰকাৰে যে ৰাইজৰ কোনো ধৰণৰ নিবনুৱাসকলৰ সমস্যাৰ সমাধানৰ কাৰণে কোনো ব্যৱস্থা নকৰে আৰু দেশৰ উন্নয়নৰ কাৰণে তেওঁলোকৰ যে কোনো দৃঢ় পৰিকল্পনা নাই সুদৃঢ় কম্প্ৰেহেঞ্চিভ তেওঁলোকৰ কোনো যে প্লেন নাই সেই কথাটো এইবাৰ বাজেটখনত অতি স্পষ্ট হৈ ওলাই পৰিছে এইবাৰৰ বাজেটখনত আমি দেখিবলৈ পালোঁ যে অন্ধ্ৰপ্ৰদেশ আৰু বিহাৰক দুটা পেকেজ দিয়া হৈছে অন্ধ্ৰপ্ৰদেশক তেওঁলোকৰ ৰাজ্যিক তেওঁলোকৰ যি ৰাজধানী ৰাজধানী নিৰ্মাণৰ কাৰণে কেইহেজাৰমান কোটি টকা দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু বিহাৰক বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে এঘাৰ হাজাৰ পাঁচশ কোটি টকা দিয়া হৈছে ইয়াৰ বিপৰীতে আমি দেখিবলৈ পালোঁ যে অসমত বানপানীৰ সমস্যা সমাধানৰ কাৰণে বিশেষ মানে আশ্বাস দিয়াৰ পৰিৱৰ্তে তেওঁলোকে একো কাম নিদিলে অসমে পালে আশ্বাস বিহাৰে পালে টকা অন্ধ্ৰপ্ৰদেশে পালে টকা অসমে পালে আশ্বাস আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিছিলে অসমৰ মুখ্যমন্ত্ৰীয়ে আমি জনামতে দিল্লীত গৈ বহি লৈছিলে বাজেটখনৰ কাৰণে কিন্তু দুৰ্ভাগ্যৱশতঃ অসমৰ মুখ্যমন্ত্ৰীক সামান্যতম গুৰুত্ব নিদিলে কেন্দ্ৰীয় চৰকাৰে অসমৰ এটাও সমস্যা সমাধান কৰাৰ কথা এইবাৰ বাজেটত উল্লেখ নাই এই বাজেটে সম্পূৰ্ণৰূপে অসমক অৱজ্ঞা কৰিছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা আমি সকলোৱে জানো যে এইবাৰ বানপানীত আমাৰ কিমান ক্ষতি হৈছে আমি সকলোৱে জানো যে অসমত গড়ে ঊনচল্লিশ লাখ হেক্টৰ মাটিত বানপানী হয় আমি সকলোৱে জানো যে অসমত এইবাৰ এইবাৰ যদি আমি চাওঁ তেতিয়াহ'লে দেখা যায় যে এইবাৰ ঊনত্ৰিছখন জিলাৰ অতি কমেও চৌব্বিছ লাখ মানুহ বানপানীত ক্ষতিগ্ৰস্ত হৈছে এশতকৈ অধিক মানুহৰ মৃত্যু ঘটিছে কিন্তু তাৰ পাছতো অসমৰ বানপানী আৰু গড়াখহনীয়া সমস্যাৰ সমাধানৰ কাৰণে এক টকাও কেন্দ্ৰীয় চৰকাৰে দিবলৈ প্ৰস্তুত নহ'ল এইটোৱে হ'ল নৰেন্দ্ৰ মোদী চৰকাৰখনৰ অসমৰ প্ৰতি প্ৰকৃত তেওঁলোকৰ মানসিকতা তেওঁলোকে এ ফৰ আছাম বুলি কয় ডিঙিত গামোচাখন অসমক ভালপোৱা দেখুৱায় তেওঁলোকে অষ্টলক্ষ্মী বুলি কয় কিন্তু কাৰ্যতঃ অসমৰ সমস্যা সমাধান কৰিবৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰে অসমৰ তেল তেওঁলোকৰ কাৰণে অসমৰ কয়লা তেওঁলোকৰ সম্পত্তি অসমৰ চুনিল তেওঁলোকৰ সম্পত্তি অসমত জি এছ টি তেওঁলোকৰ সম্পত্তি অসমৰ কৰ ব্যৱস্থাও তেওঁলোকৰ হাতত অসমৰ মানুহৰ ইনকাম কৰিবৰ কাৰণে অসম চৰকাৰৰ কোনো ধন নাই

ত' সেইখিনি কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ যাতে আগন্তুক দিনত সমস্যাবোৰ যাতে অতি সোনকালে সেইখিনি দূৰ হয় আৰু যিহেতুতো বাজেটতে সকলোখিনি ধৰা হয় কাৰণ কেলে বছৰটোৰ সেইখিনি বাজেট অনুযায়ী সকলোখিনি কাম কৰা হয় কিন্তু ত' বাজেটতে যদি সকলোখিনি কথা উল্লেখ নাথাকে তেনেহ'লে বহুতে এটা কি হ'ব দুখজনক বিষয় বুলি ক'ব পাৰি তেনেদৰে সেইখিনি যদি বানপানীৰ ক্ষেত্ৰত যদি কিবা এটা তেনেদৰে পালে হয় ত' সেইখিনিয়ে কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ নতুনকৈ যদি আহিছে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললাইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু দেখা যাওক আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি হয় নতুন কিবা আপডেট আহিলে নিশ্চয় ভিডিঅ' যদি জনাবলৈ আপোনালোকক চেষ্টা কৰিম আজি ভিডিঅ'ৰ ইমানেই কাইলৈ নতুন ভিডিঅ' লগ পোৱা বাই বাই